নমস্কার, মই মোৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ দশম শ্ৰেণীৰ সকলো ছাত্ৰ ছাত্ৰীলৈকে সাদৰ সম্ভাষণ জনাই তোমালোকৰ আজিৰ ক্লাছটো মই মুকলি কৰিছোঁ। আজি তোমালোকৰ অনুশীলনী 6.3 তোমালোকৰ 5 নম্বৰ আৰু 6 নম্বৰ এই দুটা কুৱেশ্যন আমি এই ভিডিঅ'টোত আমি আলোচনা কৰিম। তোমালোকে প্ৰথমতে প্ৰশ্নটো বুজি ল'বলৈ চেষ্টা কৰিবা আৰু সেইমতে প্ৰশ্নটো বুজি লৈ উঠি পিছৰ পৰ্যায়ত আমি কেনেকুৱাকৈ প্ৰশ্নটো সমাধান কৰোঁ বা কেনেকুৱাকৈ প্ৰমাণ কৰোঁ সেইটো তোমালোকে ভালদৰে আয়ত্ত কৰি ল'বা, ঠিক আছে? বৰ্মা ছাত্ৰ ছাত্ৰীসকল, এইখিনিতে কওঁ, তোমালোকে আগৰ ভিডিঅ'বিলাক গুৰিৰ পৰা আৰম্ভণিৰ পৰা তোমালোকে তন্ন তন্নকৈ তোমালোকে ভিডিঅ'বিলাক চাবা, তেতিয়াহ'লে তোমালোকৰ ত্ৰিভুজ চেপ্টাৰটো কমপ্লিটলি তোমালোকৰ আয়ত্তৰ মাজত আহিব, আয়ত্তাহীন হ'ব, ঠিক আছে? গতিকে তোমালোকে প্ৰথমৰ পৰা সকলোবোৰ ভিডিঅ' চাবৰ কাৰণে যত্ন কৰিবা আৰু ভিডিঅ'বোৰ চোৱাৰ সময়ত তোমালোকে তোমালোকৰ কিতাপখন, কলমটো আৰু বহীখন ল'বা, লৈ লিখিবা, লিখি উঠি আকৌ এবাৰ চাবা, আকৌ একবাৰ লিখিবা, তেতিয়াহ'লে পূৰা ক্লিয়াৰ হৈ যাব। আৰু তোমালোকে জ্যামিতি বস্তুটো কেতিয়াও মুখস্থ কৰিব নালাগে, তেতিয়াহ'লে তোমালোকে নিজে নিজে পাৰা হ'বা, ঠিক আছে? এতিয়া চাবা, মই তোমালোকৰ সুবিধাৰ্থে প্ৰশ্নটো বৰ্ডত লিখি ৰাখিছোঁ। ডেল্টা পি কিউ আৰ আৰু ডেল্টা পি কিউ আৰৰ পি আৰ আৰু কিউ আৰ বাহুৰ ওপৰত এছ আৰু টি দুটা বিন্দু, যাতে এংগল পি যিগুল এংগল আৰ টি এছ দেখুওৱা যে ডেল্টা আৰ পি কিউ সদৃশ ডেল্টা আৰ টি এছ, আৰ পি কিউ সদৃশ ডেল্টা আৰ টি এছ। এতিয়া তোমালোকৰ পেজ নাম্বাৰ 177ত 5 নম্বৰ প্ৰশ্নটো। এতিয়া ইয়াৰ কাৰণে কি কৰিম, মই এটা ছবি আঁকি ল'ম। চাবা ছবিটো এনেকুৱাকৈ আঁকিম, এই চিত্ৰটো অংকন কৰিছোঁ, পি কিউ আৰ, পি কিউ আৰ মই চিত্ৰটো অংকন কৰিলোঁ। এতিয়া তোমালোকে প্ৰশ্নটোৰ পৰা চাবা কি দিয়া আছে, পি আৰ আৰু কিউ আৰ বাহুৰ ওপৰত, হয়নে নহয়? পি আৰ বাহু কোনডাল? এইডাল পি আৰ আৰু কিউ আৰ বাহু এইটো, নহয় জানো? পি আৰ আৰু কিউ আৰ বাহুৰ ওপৰত এছ আৰু টি দুটা বিন্দু, পি আৰৰ ওপৰত কোন, এছ আৰু কিউ আৰৰ ওপৰত কোন, টি। এতিয়া এছ টি দুটা বিন্দু সংযোগ কৰি দিয়া, সংযোগ কৰি দিয়া, কৈছে কি, যাতে এংগল পি, এই পি এংগলটো এই আৰ টি এছ, আৰ টি এছ এই এংগলটো সমান। এতিয়া মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে কি দেখিবলৈ পালা চোৱাচোন বাৰু, এটা ডেল্টা পালা, ডাঙৰ ডেল্টা, এইটোৰ নাম কি, ডাঙৰ ত্ৰিভুজ পি কিউ আৰ, আৰু এটা অলপমান সৰু ত্ৰিভুজ পালা, এইটোৰ নাম কি, এছ টি আৰ বা আৰ টি এছ বা এছ আৰ টি। এতিয়া ইয়াতে কৈছে কি, এই এংগলটো এই এংগলটোৰ সমান বুলি কৈছে, নহয় জানো? এই দুটা ত্ৰিভুজ এটা ত্ৰিভুজৰ মাজতে সোমাই আছে, মই তোমালোকক ফালৰি কাটি ছেপাৰেটকৈ দেখুৱাই দিছোঁ। এতিয়া এই এংগলটো আৰু এই এংগলটো দুটা ত্ৰিভুজেৰে কি হ'ল, কমন হয়নে নহয়, সাধাৰণ কোণ। গতিকে আমি এনচাৰটো আমাৰ হৈয়ে গ'ল, কেনেকৈ লিখিম এতিয়া চাবা, লিখাখিনি তোমালোকে প্ৰথমতে 5 নম্বৰ লিখা, বিশেষ সূত্ৰ বুলি দিবা, বিশেষ সূত্ৰ, বিশেষ সূত্ৰটো ক'ৰ পৰা হ'ব, দিয়া আছে, দিয়া আছে, কি দিয়া আছে, ডেল্টা পি কিউ আৰৰ এই বস্তুখিনি মই প্ৰশ্নটোৰ পৰা লিখিব পাৰোঁ, এইটো মোৰ মুখস্থ কৰাৰ প্ৰয়োজন নাই। ডেল্টা পি কিউ আৰৰ পি আৰ আৰু কিউ আৰ
You are bahur uporot iaru kibar bahur uporot s aru t duta bindu rather s aru t duta bindu tar pisot aru dise ki angle P is equal to angle RTS. RTS. এখানে বস্তু আমাক দিছে প্রমাণ করিব লাগে যে কি প্রমাণ করিব দিছে ডেল্টা प्रमाण करिब लागे जे डेल्टा पी आर आर पी क्यू आर पी क्यू ताहटो आर पी क्यू सदिश डेल्टा आर टी एस आर टी एस माने आर टी एस आर पी क्यू सदिश डेल्टा आर टी एस মৰম ছাত্ৰ-ছাত্ৰীসকল মই তোমালোক এটা বুদ্ধি দিওঁ যি দুটা বস্তু প্ৰমাণ কৰিব দিয়ে সেই দুটা ডেল্টাৰ পৰা আমি সিহঁতৰ অনুৰূপ কোণ বা অনুৰূপ বাহুবিলাক বিচাৰিব লাগে এতিয়া আৰ পি কিউ এইটো নহয় জানো আৰ পি কিউ আৰ পি কিউ আকৌ এইটো আৰ টি এছ এইটো আৰ টি এছ এইটো ইয়াৰ পৰা আমি কি কি বিচাৰি পাওঁ তোমালোকে চাবাচোন তাৰপিছত প্ৰমাণ বুলি লিখা প্ৰমাণ ডেল্টা আৰ পি কিউ আৰু ডেল্টা আৰ টি এছৰ পৰা পাওঁ এই দুটা ডেল্টাৰ পৰা আমি কি কি পাওঁ আমাক দিয়া আছে কি এংগল পি ইজ ইকুয়াল টু এংগল আর টি এস এংগল পি ইজ ইকুয়াল টু এংগল আর টি এস কোর পৰা এটো দিয়া আছে প্ৰশ্নতে দিয়া আছে এটা পি সলনি মই কি বুলি লিখিব পাৰো সচন কিউ পি আর নাইটবা আর আর পি কিউ বুলি লিখিব পাৰোনে পিটো মাজতে সোমাই থাকিল আৰ পি কিউ আৰ পি কিউ এইগুলো আৰ টি এছ আছে আৰ টি এছ এইটো কুৱেশ্যন নম্বৰ ওৱান বুলি দিয়ে আৰু তোমালোকে দেখা পাইছা আৰ এই আৰটো নহ'লে এটাও ডেল্টা নহয় মই যদি আৰটো আৰ এংগলটো মই যদি মুচি দিওঁ কোনোবা এটা ডেল্টা গঠন হ'বনে কোনোবা এটা ত্ৰিভুজ গঠন হ'বনে নহয় গতিকে মই আৰটো কি লিখিলো দুটা ত্ৰিভুজৰ কাৰণে ই কমন মই লিখিব পাৰো এংগল আৰ ইজ ইকুৱেল টু এংগল আৰ এংগল আৰ ইজ ইকুৱেল টু এংগল আৰ কিয় আমি লিখি দিব পাৰো কমন সাধাৰণ তাৰপিছত মই কি কৰিব পাৰোঁ আৰ মানে মই কি বুলি লিখিব পাৰোঁ পি আৰ কিউ এনেকৈ লিখিব পাৰোঁনে বা পি আৰ কিউ বুলি লিখিব পাৰোঁ পি আৰ কিউ আৰু এছ আৰ টি পি আৰ কিউ এইটো আৰটো মাজত সোমাই গ'ল পি আৰ কিউ ফিজিকেল এংগল এছ আৰ টি ফিজিকেল এংগল এছ আৰ এইটো দুই নম্বৰ বুলি দিয়া এতিয়া মই এক আৰু দুইৰ পৰা কি পালো চোৱা এতেকে এক আৰু দুইৰ পৰা কি হ'ব এংগল এংগল চৰ্তমতে পাইছিলোঁ আমি আগতে ত্ৰিভুজৰ সাদৃশ্য চৰ্ত এক আৰু দুইৰ পৰা ত্ৰিভুজৰ এংগল এংগল
সাদৃশ্য সাদৃশ্য চৰ্তমতে ত্ৰিভুজৰ এংগল এংগল সাদৃশ্য চৰ্তমতে মই কি বুলি লিখি কৰিব পাৰো ডেল্টা কি লৈছিলো মই আর পি কিউ আর পি কিউ সদৃশ ডেল্টা আর টি এস আর টি এস আমাক কি প্রমাণ কৰিব দিছিলে ডেল্টা আর পি কিউ সদৃশ ডেল্টা আর টি এস এইটোৱে প্ৰমাণিত হৈ গ'ল নহয় জানো বৰ্মাৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া প্ৰমাণিত হৈ গ'ল ঠিক আছে মই ইয়াৰ পিছত তোমালোকৰ বাবে ছয় নম্বৰ প্ৰশ্নটো আলোচনা কৰিম তোমালোকে ধৈৰ্য ধৰি ছয় নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িবা ছয় নম্বৰ প্ৰশ্নটো চাবা ঠিক আছে মই প্ৰশ্নটো বৰ্ডত লিখি দিছোঁ ছয় নম্বৰ প্ৰশ্নটো কি কৈছে চিত্ৰ ছিক্স পইণ্ট থ্ৰী ছেভেনত চিত্ৰ ছিক্স পইণ্ট থ্ৰী ছেভেনত যদি ডেল্টা এ বি ই যদি ডেল্টা এ বি ই সদৃশ মানে কনগুৰেণ্ট সদৃশ ডেল্টা এ চি ডি দেখুওৱা যে দেখুওৱা যে কি দেখুৱাব দিছে ডেল্টা এ ডি ই সদৃশ ডেল্টা এ বি চি এই দুটা ডেল্টা সদৃশ বুলি দেখুৱাব দিছে এতিয়া তাৰ কাৰণে মই কি কৰিম তোমালোকে চাবা ছবিটো কিতাপত দিয়া আছে নহয় জানো আমি ছবিটো প্ৰথমতে আঁকি ল'ম ছবিটো আঁকি লোৱা ধুনীয়াকৈ এইটোৰ নাম কি ডাঙৰটো এ বি চি এ বি চি এইটো ডাঙৰ ডেল্টা ইয়াত ইয়াতে এটা বিন্দু আছে ডি এইটো ডি ই এতিয়া বি ই সংযোগ কৰিছে নহয় জানো বি ই সংযোগ কৰিছে আৰু ডি চি সংযোগ কৰিছে ঠিক আছে এতিয়া চাবা বিশেষ সূত্ৰ বুলি লিখা বিশেষ সূত্ৰ দিয়া আছে কি দিয়া আছে কোৱাচোন ডেল্টা এ বি ই এ বি ই সদৃশ ডেল্টা এ চি ডি এ বি ই কোনটো এ বি ই চাবা দেই মই এইটো বাহিৰত আঁকি দেখুৱাইছোঁ এ বি ই আৰু সৰ্বাংগম ডেল্টা এ চি ডি সৰ্বাংগম এ প্ৰমাণ কৰিব লাগে যে বা দেখুৱাব লাগে যে প্ৰমাণ কৰিব লাগে যে কি প্ৰমাণ কৰিব লাগে ডেল্টা এ ডি ই এইটো এ ডি ই এই ডেল্টাটো সদৃশ ডেল্টা এ বি চি এই ডাঙৰ ডেল্টাটোৰ লগত এ
BC. এটা মৰম ছাত্র ছাত্রীসকল মই যে বিচাৰিম মানে হেতৰ অনুৰূপ বাহু বা অনুৰূপ কোণ মানে হেতক সাদৃশ্য চৰ্তত পেলাবলৈ যত্ন কৰিম কোন দুটা ডেল্টা লম মই কোৱাছোঁ এই যিকেইটা প্ৰমাণ কৰিব দিছে এই দুটা ডেল্টাৰ পৰা কিবা কিবি আমি বিচাৰিব লাগিব তাৰ উপৰি আকৌ আমাক এটা প্ৰশ্নটো দি দিলে এ বি ই সৰ্বাংগ হ'ম ডেল্টা এ চি ডি এই দুটা কথাও আমি কি কৰিব লাগিব গুৰুত্ব দিব লাগিব এইখিনি বস্তু তোমালোকক মই বুজি পাবৰ কাৰণে ছাইডত আঁকি দেখুৱাইছোঁ এইটো তোমালোকে পৰীক্ষাত লিখিব নালাগে এইটো বুজি পাবৰ কাৰণেহে মই দিছোঁ এতিয়া চাবা দিয়া আছে ডেল্টা এ বি ই সৰ্বাংগ হ'ম ডেল্টা এ চি ডি এতিয়া এই দুটা ডেল্টা যদি সৰ্বাংগম হয় তেতিয়া সিহঁতৰ অনুৰূপ বাহু আৰু অনুৰূপ কোণবিলাক কি হয় পৰস্পৰে সমান হয় গতিকে মই লিখিব পাৰোঁ ডেল্টা এ বি ই আৰু ডেল্টা এ চি ডি ইয়াতে প্ৰমাণ বুলি দিয়া যিহেতু ডেল্টা এ বি ই এইটো এ বি ই সৰ্বাংগ হ'ম ডেল্টা এ চি ডি মানে এ বি ই এইটো এ বি ই ইয়াৰ পৰা মই কাটি তাতে দেখুৱাইছোঁ আৰু সৰ্বাংগ হ'ম ডেল্টা এ চি ডি এইটো এ চি ডি ইয়াতে আছে না লোকাই এতিয়া মই ইহঁত দুটাৰ পৰা কি লিখিব পাৰোঁ সৰ্বাংগ হ'ম হ'লে এ বি ইকুৱেল টু এ চি এইডাল এ বি ইকুৱেল টু কি হ'ব এ চি এই এ বি বাহুডাল এই এ চি বাহুৰ সমান এ বি ইজ ইকুৱেল টু এ চি লিখি দিয়া বাই চি পি চি টি মানে কি আছিল কৰস্পণ্ডিং পাৰ্টছ অফ কনগ্ৰুৱেণ্ট ট্ৰায়াংগল সৰ্বাংগ হ'ম ত্ৰিভুজৰ অনুৰূপ অংশ এতিয়া এ বি ইজ ইকুৱেল টু এ চি লিখিলোঁ এ বি ইজ ইকুৱেল টু এ চি লিখিলোঁ আৰু এটা মই কি লিখিব পাৰোঁ এ ডি এইডাল এ ডি এ ডিডাল কাৰ সমান ইজ ইকুৱেল টু এ ই সমান মই লিখিব পাৰোঁ এ ডি ইজ ইকুৱেল টু এ ই এ ডি ইজ ইকুৱেল টু এ ই এইটো একে হ'ব ঘটনা বাই চি পি চি টি কমা কমা দিয়ে এইটো এক নম্বৰ সমীকৰণ দি দিব পাৰা এইটো দুই নম্বৰ সমীকৰণ দি দিব পাৰা আমি এক আৰু দুই নম্বৰ সমীকৰণ পালোঁ এতেকে মোৰ উদ্দেশ্য কি এতিয়া মই এই দুটা ডেল্টা কি কৰিব লাগে সদৃশ কৰিব লাগে নহয় জানো মই এতিয়া লিখিম এতেকে ডেল্টা এ ডি ই আৰু ডেল্টা এ বি চি পৰা পাওঁ এই দুটা ডেল্টাৰ পৰা কি পাওঁ মই লিখিব পাৰোঁ কি এ বি এইটো দিয়া ওৱান ডিভাইডেড বাই টু কৰি দিয়া এ বি ডিভাইডেড বাই এ ডি ইজ ইকুৱেল টু কি হ'ব এ চি ডিভাইডেড বাই এই অৰ্থাৎ লেফ্ট হেণ্ড চাইড লেফ্ট হেণ্ড চাইডৰ ফালে হৰণ কৰিলোঁ ৰাইট হেণ্ড চাইড ৰাইট হেণ্ড চাইডৰ ফালে গতিকে এইটো পালোঁ এইটো ইকুৱেশ্যন থ্ৰী বুলি দিয়া তিনি নম্বৰ সমীকৰণ পালোঁ তাৰপিছত আৰু মই কিবা এটা পাওঁ নেকি তোমালোকে বিচৰাচোন কি এটা পাব পাৰোঁ মই কি পাব পাৰোঁ এই এটো মই যদি মুচি দিওঁ তেতিয়া কোনোবা এটা ত্ৰিভুজ হ'বনে ইয়াৰে এ ডি ই হ'ব জানো এ ডি ইউ নহয় এ বি ই হ'ব জানো এ বি ইউ নহয় গতিকে এটো দুটা ত্ৰিভুজৰে কি এ কোণটো দুটা ত্ৰিভুজৰে সাধাৰণ কোণ এংগল এ ইজ ইকুৱেল টু এংগল এ বুলি দিব পাৰা আৰু যে এটো মাজত থাকি গ'ল গতিকে মই লিখিব পাৰোঁ ডি এ ই ডি ডি এ ই এইটো এংগল ডি এ ই ইজ ইকুৱেল টু এংগল বি এ চি এইটো মাজত থাকি গ'ল
এইটো 3 নম্বৰ এইটো 4 নম্বৰ এটা চোৱা শুন মই 3 আৰু 4 পৰা কি লিখিব পাৰো এটাকে 3 আৰু 4 পৰা 3 আৰু 4 পৰা বা কো বা সাইড এংগল সাইড মানে ত্রিভুজৰ সাইড এংগল সাইড সাদৃশ্য চৰ্তমতে কি হ'ব মন কৰিব পাৰো এইটো ডেল্টা কি A D E সদৃশ ডেল্টা A B C চাচোন আমি আমাৰ লক্ষ্যত উপনীত হলো নে নাই আমাক এটোৱে প্ৰমাণ কৰিব দিছিল নহয় জানো ডেল্টা A D E ডেল্টা A D E সদৃশ ডেল্টা A B C ঠিক আছে মোৰ ছাত্ৰ-ছাত্ৰীসকল আমি আৰু ভিডিঅ'টো দীঘলীয়া নকৰোঁ মই তোমালোকলৈ পুনৰ মৰম চেনেহ জনাই আজিৰ ক্লাছটো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ।